নৱবৰ্ষক আদৰাৰ নামত নচলিব অশ্লীলতা। হোটেল, ৰেষ্টুৰেণ্ট, বাৰ, ডিস্কোত নচলিব নগ্নতা। ইংৰাজী নৱবৰ্ষলৈ মাজত মাথো কেইটামান দিন, কিছুদিন পিছতেই মেলানি মাগিব 2023 বৰ্ষই। নৱবৰ্ষৰ আদৰাৰ নামত মহানগৰীৰ একাংশ বাৰ, ৰেষ্টোৰাঁ, ডিস্কো, হোটেলত চলিব ৰঙীন পাৰ্টি। নৱবৰ্ষৰ আদৰাৰ নামত একাংশই নগ্নতা আৰু অশ্লীলতাৰ আশ্ৰয় লোৱাৰো অভিযোগ বিগত সময়ত দেখা গৈছে। মহানগৰীৰ হোটেল, ৰেষ্টুৰেণ্ট, বাৰ, ডিস্কোত যাতে কোনো কাৰণতে অশ্লীলতাৰ প্ৰয়োভৰ নঘটে তাৰ বাবে সকিয়নি দিলে হিন্দু যুৱ ছাত্ৰ পৰিষদে। মহানগৰীৰ একাংশ হোটেল, ৰেষ্টুৰেণ্ট, বাৰ, ডিস্কোৰ স্বত্বাধিকাৰীয়ে অধিক মুনাফাৰ স্বাৰ্থত অসমীয়া সমাজ জীৱনৰ বাবে ক্ষতিকাৰক বিজতৰীয়া সংস্কৃতিৰ প্ৰয়োভৰ ঘটায়। সংবাদ মাধ্যমত প্ৰকাশ পোৱা অনুসৰি এইবাৰ যাতে ইংৰাজী নৱবৰ্ষক আদৰাৰ নামত তেনে কোনো বিজতৰীয়া সংস্কৃতিৰ প্ৰয়োভৰ নঘটে তাৰ বাবে সকিয়নি দিছে হিন্দু যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সভাপতি বলেন বৈশ্য আৰু সাধাৰণ সম্পাদক মাধৱ দাসে। লগতে বিবৃতিযোগে কয় যে এই ক্ষেত্ৰত চৰকাৰ প্ৰশাসনো কঠোৰ হোৱাৰ প্ৰয়োজন আছে। জিলা প্ৰশাসন আৰু আৰক্ষী বিভাগে সচেতনতাৰে বিষয়টো দৃষ্টি ৰাখিলে কোনো অনুষ্ঠান প্ৰতিষ্ঠানে এনেকুৱা অপসংস্কৃতিৰ প্ৰয়োভৰ ঘটাব নোৱাৰে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13।